হেল্ল' বন্ধু বান্ধৱীসকল, কেনে আছা? নিশ্চয় ভাল আপোনালোকৰ। মোৰো ভাল। এইটো হৈছে বগৰী, আৰু আজি আমাৰ পাৰ্টি হ'বলৈ গৈ আছে বগৰীৰ। তো এইটো মাঘ বিহুৰ আহি আছে না, তাৰ কাৰণে নাৰিকল যোগাল। আমাৰ বান্ধৱীহঁতে স্কুলত লৈ আহিছে, কোনে কোনে লয় বুলি। তো আমি এনেকৈ স্কুলত টাইমখিনি কটাই দিওঁ। কি কৰোঁ কি নকৰোঁ আপোনালোকক সকলো দেখুৱাম। এইটো বগৰী ৰেডি আমাৰ। তো এইটো খান্দানাত খান্দি কিনে মজাকৈ খাই ল'ম। বান্ধৱীহঁতেও সহযোগ কৰি আছে। বগৰী টেঙা ঠাৰিখিনি সৰাব এতিয়া। এইফালে নামা জেগাতে হৈছে। এখন এখন যাই ৰ খাবা, ইচ্ছা এটা গেলি। সৰস্বতী পূজা নেগেলে বোলে খাবা নৰে। এই মিছা কথা, বগৰী দেখোন চাই চাই কৰি কৰি কিবা হ'ব। একদম আমাৰ খাবলৈ ৰেডি হৈছে। এই নিমখ জলকীয়া একদম ধুনীয়া হৈছে। বাইদেউ অলপমানে চাই দিয়া ইফালে। এয়া আমাৰ প্ৰতিমা বাইদেউ টেঙা ভগাই আছে, লাল চিবাৰ পানী ওলাই গৈছে। খাও খাও লাগছে, খাও খাও লাগছে একদম। চেণ্টটো যে ইমান মজা লাগিছে দেই। একদম টেঙা খাওয়াত ব্যস্ত হয়ে আছে সকলোয়ে, মানে কারো কাকো কথা পাতি খাওয়াত ব্যস্ত তো নহে, আসলতে লাজ করে আছে। মজা লাগছে না খাই? তাহলে একদম খাইলো চাফ চিকুণকে লেতেৰাই ধুই দিয়া নাই, চব কেলাৰীটো একদম চাফা।